আমি পুনৰ আহিছো ৰাজ্যসভা নিৰ্বাচনৰ প্ৰসংগলৈ আৰু ইতিমধ্যে আমি আপোনাক জনাইছো যে বহু জল্পনা কল্পনাৰ অন্তত শাসক বিৰোধীয়ে প্ৰাৰ্থিত চূড়ান্ত কৰিলে বিজেপি আৰু মিত্ৰজোঁটৰ প্ৰাৰ্থী চূড়ান্ত কৰা হ'ল বিজেপিৰ পৰা টিকট লাভ কৰিছে পবিত্ৰ মাৰ্ঘেৰিতাই ৰাজ্যসভা নিৰ্বাচনৰ প্ৰাৰ্থিত্ব লাভ কৰাৰ পাছতে পবিত্ৰ মাৰ্ঘেৰিতাই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে প্ৰাৰ্থিত্ব প্ৰদানৰ বাবে দলক ধন্যবাদ জ্ঞাপন কৰে মাৰ্ঘেৰিতাই ৰাষ্ট্ৰীয় নেতৃত্ব আৰু ৰাজ্যিক নেতৃত্বক ধন্যবাদ পবিত্ৰ মাৰ্ঘেৰিতাৰ মোৰ দৰে এজন সাধাৰণ কাৰ্যকৰ্তাক দলে এনেদৰে সুযোগ দিয়াটো মোৰ বাবে পৰম সৌভাগ্য বুলি পবিত্ৰ মাৰ্ঘেৰিতাই প্ৰতিক্ৰিয়া প্ৰকাশ কৰে আমাৰ জ্যেষ্ঠ সাংবাদিক ঋত্বিক কৌশিকে পবিত্ৰ মাৰ্ঘেৰিতাৰ সাক্ষাৎকাৰ গ্ৰহণ কৰে আগবঢ়াইছো সাক্ষাৎকাৰ আগন্তুক ৰাজ্যসভাৰ নিৰ্বাচনৰ কাৰণে বিজেপিয়ে প্ৰথমখন আসনৰ কাৰণে সাংস্কৃতিক কৰ্মী পবিত্ৰ মাৰ্ঘেৰিতাক প্ৰাৰ্থিত্ব প্ৰদান কৰিছে আৰু তেওঁ মোৰ লগত বৰ্তমান উপস্থিত আছে আপোনাক যি আছে আপুনি বেষ্ট উইচেছ দিছোঁ আপোনাক গোটেই ৰাজ্যসভাৰ কাৰণে আপুনি যিহেতু মনোনীত হ'ব কাৰণ প্ৰথমখন আসন কাৰণে বিজেপিৰ সংখ্যাগৰিষ্ঠতা এতিয়াও আছে কিন্তু মোৰ প্ৰশ্নটো হ'ল আপুনি সাংস্কৃতিক কৰ্মী তাৰপিছত আপুনি ৰাজনৈতিক দলত যোগদান কৰিলে আপুনি কেনেধৰণে গোটেই প্ৰক্ৰিয়াটো বা পৰিক্ৰমাটো আপোনালোকে আপুনি এতিয়া যদি কওঁ বুলি বিচাৰে কম সময়ৰ ভিতৰত সমাজ আৰু সংস্কৃতিৰ লগত আশৈশৱ জড়িত হৈ আছোঁ আৰু পৰৱৰ্তী সময়ত ৰাজনীতিৰ সৈতে জড়িত হৈছোঁ বহুত চিন্তা চৰ্চাৰ অন্তত কিবা পোৱাৰ বাবে নহয় ভাৰতীয় জনতা পাৰ্টিৰ জৰিয়তে ৰাষ্ট্ৰ সেৱাত নিজকে সমৰ্পণ কৰিবৰ বাবেই ৰাজনৈতিক দলত যোগদান কৰিছিলোঁ প্ৰথম অৱস্থাত ইলেক্ট্ৰেল পলিটিক্সৰ প্ৰতি আকৰ্ষিত হৈ মই বিধানসভাৰ টিকেট নিবিচৰা নহয় কিন্তু পৰৱৰ্তী আঠ বছৰত মই একো বিচৰা নাই আজিও বিচৰা নাই কেৱল যেতিয়া ভাৰতীয় জনতা পাৰ্টিৰ দৰ্শনটোৰ প্ৰতি অধিক আকৰ্ষিত হৈ গভীৰতম দিশৰ ফালে গৈ আছিলোঁ তেতিয়া পোৱা নোপোৱাৰ কথাবিলাক গৌণ হৈ পৰিল কিদৰে ভাৰতীয় জনতা পাৰ্টীক সেৱা কৰি ৰাষ্ট্ৰ তথা ৰাজ্য তথা মোৰ দেশবাসীক মোৰ ৰাজ্যবাসীক সেৱা কৰিব পাৰি দলক সেৱা কৰিব পাৰি সেই কথাত আমি সম্পূৰ্ণ সমৰ্পিত হৈ পৰিলোঁ আৰু তাৰ মাজতে এনেধৰণৰ নতুন দায়িত্ব প্ৰদানৰ যি ঘটনা ঘটিছে আজি সেই কথাবিলাকে উৎসাহ যোগাইছে দায়িত্ব আৰু বাঢ়িছে এই কথাত এটাই কথা আহ্লাদিত কৰিছে যে একো নিবিচৰাকৈয়ে কেৱল দলৰ প্ৰতি সমৰ্পিতভাৱে কাম কৰিলে আমাৰ দৰে সাধাৰণ এজন কাৰ্যকৰ্তা এটা নিম্ন মধ্যবিত্ত পৰিয়ালৰ এজন উজনি অসমৰ মাৰ্ঘেৰিতা চহৰৰ এটা সাধাৰণ আহোম পৰিয়ালৰ এজন ল'ৰাক দলে এনেধৰণৰ উচ্চ সদনলৈ পঠিওৱাৰ চিন্তা কৰাটোৱে এটা কথা প্ৰতিষ্ঠা কৰে এই দলটোত নিৰলসভাৱে সেৱা আগবঢ়ালে দলে নিৰ্দিষ্ট সময়ত যথাযোগ্য দায়িত্ব কাৰ্যকৰ্তাসকলক দিয়ে